Namaskar, swagatam janai su apunaluk hokoluke mor onno eta video loi aji moi dekhua murgi mangkor eta recipe polom nokori saosona hok recipe tu prathomote moi ea mangkho loi loisu tini pua mangkho kinit moi prathomote halodhi hanilom edore moi bhalkoi hanilolu mangkho kini আৰু এইফালে পিয়াজ আদা নহৰু তেজপাত ইলাচি ডালচেনি আৰু কেঁচা জলকীয়া গিটাও ৰেডি কৰি ললো এইফালে মই আলু তিনিটা কাটি এইদৰে তিয়াই ৰাখিছো এতিয়া মই গেছৰ ওপৰত কেৰাহী এখন পাতি মিঠাতেল দি লৈছো নিজৰ জোখমতে এয়া চাওক তেলখিনি গৰম হ'ল এতিয়া মই ইয়াতে অকণমান পাঁচফোৰণ আৰু দুখিলা তেজপাত দি ল'লোঁ এতিয়া মই ইয়াতে পিঁয়াজখিনিও দি ল'ম এইদৰে মই পিঁয়াজখিনি দিয়াৰ পাছত কেঁচা জলকীয়াখিনিও দি দিছোঁ এতিয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম পিঁয়াজখিনি দুই মিনিটমান ভজাৰ পাছত মই এতিয়া ইয়াতে দি দিম আদা নহৰুখিনি আদা নহৰুখিনি দি মই আকৌ এবাৰ ভালদৰে মিক্স কৰি ল'ম গোটেইখিনি এইদৰে মই মিডিয়াম ফ্লেমতে আদা নহৰু কেঁচা গোন্ধটো নোযোৱালৈকে আকৌ দুই তিনি মিনিটমান ভাজি ল'ম এতিয়া ইয়াতে দিম মই হালধি পাউডাৰ আধা চামুচ আৰু ইলাচি ডালচেনিও দি দিছোঁ ইলাচিটো মই এইদৰে পিচি দিছোঁ পিচি দিলে ইয়াৰ চেণ্টটো বহুত ধুনীয়া আহে এতিয়া মই এইখিনি আকৌ এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ এয়া চাওকচোন পিঁয়াজখিনি ৰঙচুৱা হৈ আহিছে এতিয়া মই ইয়াতে মাংসখিনি দি দিম আজি মই একেবাৰে কম তেল মছলাৰে বনাবলৈ লৈছোঁ মুৰ্গী মাংসখিনি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এয়া মই গোটেই মাংসখিনি আকৌ এবাৰ ভালদৰে মিক্স কৰি ল'লোঁ এতিয়া মই ইয়াতে দিম নিমখ এচামুচ নিমখখিনি দিয়াৰ পাছত মই আকৌ এইদৰে গোটেইখিনি লৰাই লৈছোঁ এয়া চাওক মাংসখিনি অলপ সিজাৰ পাছতে মই আলুখিনিও দি দিছোঁ যিহেতু মই আলুখিনি আগতে ফ্ৰাই কৰি লোৱা নাই এইটো কাৰণে আলুখিনি মই অকণমান সোনকালে দি দিছোঁ নহ'লে আলুখিনি সিজিবলৈ অকণমান সময় ল'ব আলু আৰু মাংসখিনি মই এইদৰে আকৌ তল ওপৰ কৰি ভালদৰে এবাৰ লৰাই দিছোঁ এতিয়া মই অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিম এয়া চাওকচোন মাংস আৰু আলুখিনি সিজিছে আৰু এতিয়া মই ইয়াতে অকণমান মিট মছলা আৰু ধনিয়া পাউডাৰ দি লৈছোঁ এতিয়া মই এইখিনি আকৌ মিক্স কৰি ল'ম এক দুই মিনিটমানৰ কাৰণে আকৌ ঢাকনখন লগাই দিছোঁ এয়া আলু আৰু মাংসখিনি ভালদৰে সিজি গৈছে এতিয়া মই অকণমান আকৌ লৰাই দিছোঁ এতিয়া মই ইয়াতে গৰম পানী দি ল'ম এয়া চাওকচোন মই মাংসখিনিত গৰম পানী দি ল'লোঁ গৰম পানী দিলে লগালগেই উতলি আহে ঠাণ্ডা পানী দিলে উতলিবলৈ অকণমান সময় লাগে আৰু টেষ্টটো অকণমান কমি যোৱা যেন লাগে ঠাণ্ডা পানী দিলে এতিয়া মই এইখিনি 10 মিনিটমানৰ কাৰণে আকৌ উতলি থাকিবলৈ দিম এয়া চাওক মাংসখিনি ৰেডি হৈ গ'ল আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ অন্য এটা ভিডিঅ'লৈ আহি আছোঁ আজিলৈ বাই